হেল্ল' নমস্কাৰ বন্ধুসকল, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে নতুন পদ আহিছে গুৱাহাটীৰ 1338টা পদ আৰু কোৱালিফিকেশ্যন 10 পাছ 12 পাছ আৰু গ্ৰেজুৱেশ্যন হ'লেও হ'ব। আৰু আপোনালোকে নতুনকৈ ভিজিট কৰিছে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক, অৰ্থাৎ টাইমিং হৈ আছে। আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো ক্লিক কৰি দিয়ক যাতে সকলোখিনি তথ্য আগতীয়াকৈ পায়। এতিয়া আমি আলোচনা কৰিম এই পদটোৰ বিষয়ে আৰু আবেদন কৰোঁতে 200 টকা লাগিব। লাষ্ট ডেট 22 তাৰিখে হয়। এতিয়া চাই লওক আপোনালোকে TAI গুৱাহাটীৰ ফালৰ পৰা আহিছে বিফ'ৰ 22/3/2022 অৰ্থাৎ 22 তাৰিখ মাৰ্চৰ 22 তাৰিখৰ দিনাখন আপোনালোকে তাৰ আগত অনলাইনটো কৰি আজৰি কৰিব। প্ৰথমটো পোষ্ট হৈছে ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ, নাম্বাৰ অফ পোষ্ট 89টা হয় আৰু গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন হয়। অৰ্থাৎ ইয়াৰ 23,000 পদ আছে। আপোনালোকে ইয়াৰ কাৰণে হ'ব লাগিব গ্ৰেজুৱেশ্যন হ'ব লাগিব ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰটোৰ কাৰণে। আৰু ছাৰ্ভিচ কোঅৰ্ডিনেটৰটোৰ কাৰণে আপোনালোকৰ 239টা পদ আছে আৰু আপোনালোকে 12 পাছ হ'লেও হ'ব বা গ্ৰেজুৱেশ্যন হ'লেও হ'ব। অকল ফিমেল কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। ইয়াৰ দৰমহা হৈছে 18,000 টকা। আৰু 3 নম্বৰটো হৈছে কম্পিউটাৰ প্ৰগ্ৰেমাৰ, পোষ্ট আছে 289টা আছে আৰু ইয়াৰ বাবে 12 পাছ হ'ব লাগিব বা এনি কম্পিউটাৰ ডিপ্ল'মা প্ৰগ্ৰেম হ'ব লাগিব, অৰ্থাৎ কম্পিউটাৰ ডিপ্ল'মা হ'ব লাগিব। আৰু ইয়াৰ বাবে 15,000 টকা দৰমহা হ'ব। আৰু অফিচ এছিষ্টেণ্টটো 4 নম্বৰতে আছে। অফিচ এছিষ্টেণ্ট HSLC পাছ হ'লেও হ'ব, অৰ্থাৎ 10 পাছ হ'লেও হ'ব। ইয়াৰ দৰমহা হৈছে 12,000 টকা। ফৰ ডিটেইল এডভাৰটাইজমেণ্ট ভিজিট ৱেবছাইট www.abramicinfo.gov.com। এই ৱেবছাইটটো আপোনালোকে গৈ পিনে সকলোখিনি ডিটেইল জানি ল'ব পাৰে আৰু অনলাইনটো আজিয়ে কৰি ল'ব পাৰে নিজৰ মোবাইলত। আৰু আপোনালোকক মই সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ কেনেধৰণে আপোনালোকে অনলাইনটো কৰিব লাগিব। যিহেতু মই অনলাইনটো ষ্টেপটো আপোনালোকক দেখুৱাবলৈ ভিডিঅ'টো বনাই থৈছোঁ, তো ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এই পষ্টটো হৈছে প্ৰাইভেট জবো হয়। আপোনালোকে প্ৰাইভেট জব হ'লে বহুত ভাল হয়। দ্য আব্ৰামিক ইনফৰ্মেটিক্সৰ হয়, বহুত ভাল হয়। ইয়াত আপোনালোকে অনলাইন কৰিবলৈ হ'লে অফিচিয়েল পেজটোত আহি ফাৰ্ষ্টতে কি কৰিব লাগিব, এনেধৰণে আহি এপ্লাই ফৰ জব ইয়াত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লগ ইন বিচাৰিব। অৰ্থাৎ লগ ইন হ'বলৈ হ'লে আপোনালোকক দৰকাৰ হ'ব ফাৰ্ষ্ট অফ অল ৰেজিষ্টাৰ হ'ব লাগিব। তেতিয়া আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ডটো দিব পাৰিব। সেইকাৰণে আমি প্ৰথমতে ৰেজিষ্টাৰ হৈ ল'ম। ৰেজিষ্টাৰ হওঁতে ইউজাৰ নেম, ফাৰ্ষ্ট নেম, লাষ্ট নেম আৰু ইমেইল এড্ৰেছ বিচাৰিছে। ইউজাৰ নেমত যিকোনো ধৰণৰ নাম দিলেও হ'ব, কিন্তু ফাৰ্ষ্ট নেমটোত আপোনালোকে নিজৰ নামটো দিব লাগিব, লাষ্ট নেমটো আপোনালোকে উপাধিটো দিব লাগিব আৰু ইমেইল এড্ৰেছটো কাৰেক্টকৈ বহাই দিব। তাৰপিছত যিকোনো ধৰণৰ ভাল পাছৱৰ্ড এটা আপোনালোকে দি ৰেজিষ্টাৰটো হ'ব লাগিব। অৰ্থাৎ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড, যিটো পাছৱৰ্ড আপোনালোকে বনায় সেইটো পাছৱৰ্ড আকৌ এবাৰ টাইপ কৰি দিব। তাৰপিছত ৰেজিষ্টাৰত ক্লিক কৰি দিব। তেতিয়া আপোনালোকে ৰেজিষ্টাৰ হৈ ল'ব পাৰিব। এনেধৰণে ইয়াত ৰেজিষ্টাৰ বটনত ক্লিক কৰিব। যিহেতু মই ৰেজিষ্টাৰ কৰিলোঁ, আপোনালোকক পিছৰ ষ্টেপখিনি দেখুৱাই দিছোঁ কেনেধৰণে কৰিব লাগিব। আৰু নেক্সট ষ্টেপটো হৈছে লগ ইনত ক্লিক কৰি লগ ইনত ক্লিক কৰাৰ লগে লগে আমি যিটো ৰেজিষ্টাৰ হ'ল তাত ইউজাৰ নেম, ইমেইলটো বিচাৰিছে আৰু পাছৱৰ্ডটো বিচাৰিছে। যিহেতু কাৰণ আমি ৰেজিষ্টাৰ হৈ যোৱাৰ পাছত আমাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো পাই যাম, আমি লগ ইন কৰিম। আৰু লগ ইন কৰাৰ পাছত এনেধৰণৰ কেটেগৰীটো আহিব। আপোনালোকে যদি গ্ৰেজুৱেশ্যন হয় কোনটো কাৰণে আপোনালোকে ইলিজিবল আছিলে সেইটোত কৰিব, আৰু যদি HS পাছ হয় তেতিয়াহ'লে কোনটো ইলিজিবল হয়, যিটোত আপোনালোকে ইলিজিবল হয় সেইটোতে কৰিব। মই ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰটোত কৰিছোঁ। আৰু ছাৰ্ভিচ কোঅৰ্ডিনেটৰটো ফিমেলৰ হয়, সেইটো অৰ্থাৎ মহিলাসকলেও কৰিব পাৰিব অকল অনলাইনটো। এইখিনি বাকীখিনি মেল বা ফিমেল সকলোৱে কৰিব পাৰিব। আৰু ফাৰ্ষ্ট অফ অল ফাৰ্ষ্ট নেমটো দিব, মিডল নেমটো দিব আৰু লাষ্ট নেমটো দিব, মেল ফিমেলটো দিব, এড্ৰেছ, কণ্টেক্ট নাম্বাৰ, ইমেইলটো দিব। আৰু আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যন কিমান হয়, যদি গ্ৰেজুৱেশ্যন হয় গ্ৰেজুৱেশ্যন দিব, মাষ্টাৰ হ'লে মাষ্টাৰ দিব, আৰু HS হ'লে HSLC দিব বা আৰু আপোনালোকৰ ফটো দিব, হায়েষ্ট কোৱালিফিকেশ্যন মাৰ্কশ্বিটখন দিব। অৰ্থাৎ 10 পাছ 12 পাছ আৰু গ্ৰেজুৱেশ্যন হ'লে গ্ৰেজুৱেশ্যনো দি দিব। হায়েষ্ট কোৱালিফিকেশ্যন মাৰ্কশ্বিটটো দি দিয়াৰ পাছত আপোনালোকে পাছ চাৰ্টিফিকেটটো বিচাৰিছে, তাত আপলোড দিব লাগিব। আৰু আধাৰ নাম্বাৰটো বিচাৰিছে, যিহেতু আধাৰ নাম্বাৰটো ফিল আপ কৰি ছাবমিট বটনত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু এনেদৰে ছাবমিট বটনত ক্লিক কৰাৰ পাছত আপোনালোকৰ এনেকুৱা এটা পেজ ওলাব। তাত আপোনালোকে পে'মেণ্ট কৰিব লাগিব। অৰ্থাৎ পে'মেণ্টটো আপোনালোকৰ 200 টকাকৈ পে'মেণ্ট কৰিব লাগিব। আপোনালোকে ভাবি চাব, যিহেতু প্ৰাইভেট হয়, প্ৰাইভেট হ'লেও বহুত ভাল হয়। যিহেতু ইমান কোৱালিফিকেশ্যন বিচৰা নাই, প্ৰাইভেট হ'লেও ইমান বেয়া নহয়। আপোনালোকে অনলাইনটো কৰি চাব ভাবি পিনে। যদি অনলাইনটো কৰিব নাজানে, যদি কিবা অসুবিধা পায় আমাৰ চেনেলটোত কমেণ্ট কৰি দিব, আপোনালোকক সহায় কৰিবলৈ সদায় আছোঁ। আৰু আমাৰ চেনেলটো প্ৰথমবাৰ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব। তো জয় অসম, ইমানেই আছিলে।